নমস্কাৰ বন্ধুসকল, তোমালোকক স্বাগতম জনাইছো মোৰ YouTube চেনেললৈ। আজিৰ ভিডিঅ'টিত মই তোমালোকক দশম শ্ৰেণীৰ গণিত বিষয়ৰ পাঠ্যপুথিৰ এটা অতিকৈ গুৰুত্বপূৰ্ণ অধ্যায়, সেইটো হৈছে ত্ৰিকোণমিতিৰ পৰিচয় পাঠটি। এই পাঠটিৰে তোমালোকক কেইটামান অতিকৈ গুৰুত্বপূৰ্ণ সূত্ৰ তোমালোকৰ লগত আজিৰ ভিডিঅ'টিত মই আলোচনা কৰিম, আৰু সেই সূত্ৰসমূহ তোমালোকে দশম শ্ৰেণীৰ গণিত বিষয়ৰ পাঠ্যপুথিৰ অনুশীলনী 8.4 ৰ জিকেইটা অংক আছে সেই সমূহত তোমালোকৰ প্ৰযোজ্য হ'ব। এই সূত্ৰকেইটা তোমালোকে দশম শ্ৰেণীৰ উপৰিও আন ওপৰৰ শ্ৰেণীত তোমালোকে ভালদৰে পঢ়িবলৈ পাবা। তেনেহ'লে আহাচোন সেই সূত্ৰকেইটাৰ বিষয়ে আমি অধ্যয়ন কৰোঁ। আমাৰ পাঠ্যপুথিৰ 207 নং পৃষ্ঠাৰ তলৰ পিনে তোমালোকে দেখিবলৈ পাইছা ত্ৰিকোণমিতিক অভেদাৱলী। ইয়াতেই আছে তোমালোকৰ সেই ত্ৰিকোণমিতীয় সূত্ৰকেইটা, যিকেইটা তোমালোকে ইয়াৰ ওপৰ ক্লাছত বিতংভাৱে পঢ়িবলৈ পাবা, যদিও তোমালোকৰ অনুশীলনী 8.4ত তেনেধৰণৰ অংক তোমালোকক দিয়া হৈছে। সেই সূত্ৰকেইটা হৈছে কছ স্কুৱেৰ এ প্লাছ চাইন স্কুৱেৰ এ ইজ ইকুৱেল টু 1, আনটো হৈছে 1 প্লাছ টেন স্কুৱেৰ এ ইজ ইকুৱেল টু ছেক্স স্কুৱেৰ এ, আৰু আনটো হৈছে কছ স্কুৱেৰ এ প্লাছ 1 ইজ ইকুৱেল টু কছেক্স স্কুৱেৰ এ। এই তিনিটা সূত্ৰই তোমালোকে দশম শ্ৰেণীৰ গণিত বিষয়ৰ পাঠ্যপুথিৰ অনুশীলনী 8.4ৰ অংককেইটাত ব্যৱহাৰ হ'ব। তোমালোকে এইকেইটা সূত্ৰ অতি সহজতে মনত ৰাখিব পৰাকৈ মই তোমালোকলৈ আগবঢ়াম। এই সূত্ৰকেইটা সহজতে মনত ৰখাৰ বাবে মই তোমালোকলৈ সুন্দৰভাৱে পাতি ৰাখিছোঁ। সেইকেইটা তোমালোকে এনেদৰে মনত ৰাখিলে তোমালোকে সহজ হ'ব বুলি মই আশা কৰিছোঁ। সেইকেইটা হৈছে 1 নম্বৰ চাইন স্কুৱেৰ এ প্লাছ কছ স্কুৱেৰ এ ইজ ইকুৱেল টু 1, ঠিক তেনেদৰে 2 নম্বৰটো হ'ব ছেক্স স্কুৱেৰ এ মাইনাছ টেন স্কুৱেৰ এ ইজ ইকুৱেল টু 1, আৰু 3 নম্বৰটো হ'ব কছেক্স স্কুৱেৰ এ মাইনাছ কছ স্কুৱেৰ এ ইজ ইকুৱেল টু 1। এই তিনিটাই হৈছে আমাৰ মেইন ফৰ্মুলা বা সূত্ৰ। এইকেইটা তোমালোকে সুন্দৰভাৱে মনত ৰখাটো অতি দৰকাৰ। ইয়াৰ উপৰিও আমাৰ আন কেইটামান সূত্ৰলৈ মই তোমালোকক লৈ যাব বিচাৰিছোঁ। সেইকেইটা হৈছে sin a is equal to 1 by cosec a। আমি জানো যে সাইনৰ ওলোটা কছেক আৰু কছেকৰ ওলোটা সাইন, সেয়েহে আমি লিখিছোঁ যে sin a is equal to 1 by cosec a। ঠিক তেনেদৰে যদি আমি সূত্ৰটো, আমাৰ সূত্ৰ আছিলে sin square a plus cos square a is equal to 1, এই সূত্ৰটোক যদি আমি ভাঙি দিবলৈ যাওঁ তেতিয়া আমি জানিম যে sin square a is equal to 1 minus cos square a। যেহেতু sin square a plus cos square a আছিলে, সেয়েহে আমি cos square টো সমান চিনৰ সোঁফালে আমি যেতিয়া লৈ যাম তেতিয়া তাত হ'ব 1 মাইনাছ cos square a। তোমালোকে নিশ্চয় ধৰিব পাৰিছা। ঠিক তেনেদৰে যদি আমি, আমাৰ আছিলে sin square a is equal to 1 minus cos square a, যদি আমি sin a ৰ মান উলিয়াব যাওঁ তেতিয়া আমি পাম sin a is equal to root over 1 minus cos square a। এইখিনি তোমালোকৰ মেইন ফৰ্মুলাৰ পৰা আমি কিদৰে ভাঙি পাতি আমি সেই সূত্ৰসমূহ বনাই ল'ব পাৰোঁ তাৰে কেইটামান উদাহৰণ। তাৰ পাছতে আহিলোঁ আমি কছ এ, বা আমি জানো যে কছৰ উল্টা চেক আৰু চেকৰ উল্টা কছ, গতিকে কছ এ ইজ ইকুৱেল টু 1 বাই চেক এ। বা আমি আমাৰ মেইন ফৰ্মুলাৰ পৰা আমি ভাঙি লৈছোঁ যে কছ স্কুৱেৰ এ ইজ ইকুৱেল টু 1 মাইনাছ চাইন স্কুৱেৰ এ। ঠিক তেনেদৰে যদি আমি কছ এৰ মান উলিয়াব যাওঁ তেতিয়া আমি লিখিব লাগিব যে কছ এ ইজ ইকুৱেল টু ৰুট অভাৰ 1 মাইনাছ চাইন স্কুৱেৰ এ। এইটো আমি আমাৰ মেইন ফৰ্মুলাৰ পৰা ভাঙি উলিয়াইছোঁ। ঠিক তেনেদৰে মনত ৰাখিবলগীয়া আন এটা ফৰ্মুলা হৈছে টেন এ। আমি জানো যে টেনৰ উল্টা কট আৰু কটৰ উল্টা টেন, গতিকে আমি লিখিম টেন এ ইজ ইকুৱেল টু 1 বাই কট এ। নিশ্চয় তোমালোকে এইটো ধৰিব পাৰিছা। ঠিক তেনেদৰে আমাৰ মেইন ফৰ্মুলাৰ পৰা যদি আমি ভাঙি লওঁ তেতিয়া আমি পাম টেন স্কুৱেৰ এ ইজ ইকুৱেল টু ছেক্স স্কুৱেৰ এ মাইনাছ 1, বা আমি যদি অকল টেন এৰ মান উলিয়াব যাওঁ তেতিয়া আমি পাম ৰুট অভাৰ ছেক্স স্কুৱেৰ এ মাইনাছ 1। যিহেতু আমাৰ ইয়াত আছিলে টেন স্কুৱেৰ, গতিকে আমি যদি স্কুৱেৰটো সমান চিনৰ সোঁহাতে লৈ যাওঁ তেতিয়া আমাৰ হ'ব ৰুট অভাৰ। তোমালোকে নিশ্চয় বুজি পোৱা, সেয়েহে মই বিতংভাৱে তোমালোকৰ লগত আলোচনা কৰা নাই। ঠিক তেনেদৰে আমাৰ আন এটি ফৰ্মুলা হৈছে টেন এ ইজ ইকুৱেল টু চাইন এ ডিভাইডেড বাই কছ এ। এইটো তোমালোকক মই আগৰ ভিডিঅ'টিত তোমালোকৰ লগত আলোচনা কৰিছিলোঁ। তাৰ পাছতে আন এটি অনুপাত হৈছে কট। আমি জানো যে কটৰ উল্টা টেন আৰু টেনৰ উল্টা কট, গতিকে যদি আমি কটৰ মান জানো তেতিয়া আমি লিখিম যে কট এ ইজ ইকুৱেল টু 1 বাই টেন এ, বা আমি ফৰ্মুলা মতে পাইছিলোঁ যে কট স্কুৱেৰ এ ইজ ইকুৱেল টু কছেক্স স্কুৱেৰ এ মাইনাছ 1। এই ফৰ্মুলাসমূহ আমাৰ এই তিনিটা বিশেষ main formula পৰা তোমালকে ভাঙি পাতি উলিয়াই লব পাৰিবা তেনেদৰে আমি ইয়াত ভাঙি লৈছো যে cot square is equal to cosec square a minus 1 বা আমি যদি cot a মান উলিয়াব যাওঁ তেতিয়া আমি পাম cot a is equal to root over cosec square a minus 1 নিশ্চয় তোমালকে ধৰিব পাৰিছা square টো আমি সমান চিনৰ সোঁহাতে লৈ আইছো তেতিয়া আমাৰ হৈছে root over বা আমি cot a মানে জানো যে cot a is equal to cos a divided by sin a এই বিষয়ে মই তোমালোকক আগৰ ভিডিও সমূহত বুজাইছো ঠিক তেনেদৰে আমি পালো sec a ৰ মান যদি আমি জানো যে sec আৰু cos এটা অন্তৰ উলুটা গতিকে আমি লিখিব পাৰিম যে sec a is equal to 1 by cos a বা আমি মেইন ফৰ্মুলাৰ পৰা পাইছো যে sec square a is equal to 1 plus tan square a বা আমি যদি অকল sec a এর মান উলিয়াব যাওঁ তেতিয়া আমি পাম sec a is equal to root over 1 plus tan square a নিশ্চয় তোমালোকে একন ধৰিব পাৰিছা ঠিক তেনেদৰে যদি আমি cosec a এৰ মান উলিয়াব যাওঁ আমি জানো যে cosec আৰু sin এটা অন্তৰ উলুটা গতিকে আমি লিখিম যে cosec a is equal to 1 by sin a বা আমাৰ মেইন ফৰ্মুলা পৰা পাইছিলো যে cosec square a is equal to 1 plus cot square a ঠিক তেনেদৰে যদি আমি cosec a এর মান উলিয়াব যাওঁ তেতিয়া আমি পাম cosec a is equal to root over 1 plus cot square a বন্ধুসকল এইখিন লাগে মই তোমালোকক জি কেইটা সূত্ৰ দেখুৱাইছো সেই সূত্ৰসমূহ তোমালোকে স্ক্ৰিনত দেখি থকা এই তিনিটা প্ৰধান সূত্ৰৰ পৰাই তোমালোকে ভাঙি পাতি উলিয়াই লব পাৰিবা এই সূত্ৰ কেইটা তোমালোকে অতিকৈ মনত ৰখাৰ অতি প্ৰয়োজন যে sin square a plus cos square a is equal to 1 ইয়াৰ যদি কেতিয়াবা তোমালোকক দৰকাৰ হয় মোক কমেন্ট কৰিবা মই ইয়াৰ প্ৰমাণটো তোমালোকক কৰি দেখাবলৈ নিশ্চয় চেষ্টা কৰিম ঠিক তেনেদৰে আছে sec square a minus tan square a is equal to 1 ইয়াকো তোমালোকে ভাঙি পাতি ভালদৰে বনাই লব পাৰা মই তোমালোকৰ সুবিধাৰ্থে এনেদৰে বনাই দিছো তোমালোকে মনত ৰাখিবলৈ সুবিধা হ'ব ঠিক তেনেদৰে আছে cosec square a minus cot square a is equal to 1 এই তিনটা সূত্ৰ তোমালোকে অতি সুন্দৰভাৱে মনত ৰাখিবলৈ চেষ্টা কৰা তেতিয়াহে তোমালোকে অনুশীলনী 8.4 ৰ থকা সেই বিশেষ প্ৰশ্নকেইটাৰ সমাধান তোমালোকে কৰিবলৈ সক্ষম হ'বা আৰু সেই প্ৰশ্নকেইটা বা সেই অংককেইটা তোমালোকৰ পৰীক্ষাত অহাটো অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন সেইকেইটা তোমালোকৰ পৰীক্ষাত আহিবই এইখিনিতে মই তোমালোকক এই সূত্ৰকেইটাৰ বিষয়ে কৈ থওঁ যে sin cos sec tan cosec আৰু cot এইকেইটা হৈছে ত্ৰিকোণমিতীয় কেইটামান অনুপাত আৰু ইয়াত যেহেতু আমি a কোণ সাপেক্ষে লৈছো গতিকে আমি sin square a বা cos square a ঠিক তেনেদৰে দিবলৈ চেষ্টা কৰিছো আমি যেটো সূক্ষ্ম কোণ লম তাত আমি সেই কোণটোৰ মান দিম যদি আমি সূক্ষ্ম কোণটো থিটা দিওঁ তেতিয়া আমি লিখিম যে sin square theta plus cos square theta is equal to 1 ইয়াত আমি a হিচাপে সূক্ষ্ম কোণটোক বুজাবলৈ চেষ্টা কৰিছো নিশ্চয় তোমালোকে বুজি পাইছা আৰু এই ফৰ্মুলা কিটা তোমালোকৰ সূক্ষ্ম কোণ যিকেটা এটা সমকোণী ত্ৰিভুজৰ যোনটো সূক্ষ্ম কোণ সাপেক্ষে সূক্ষ্ম কোণ মানে আমি জানো যে 90 ডিগ্ৰীত কৈ সৰু কোণ কেইটা সেই কোণ কেইটাৰ সাপেক্ষে এই ফৰ্মুলা কিটা তোমালোকৰ প্ৰযোজ্য হ'ব নিশ্চয় তোমালোকে এই ফৰ্মুলা কিটা মনত ৰাখিবা বুলি আশা কৰিলো তোমালোকে যদি হে আজিৰ ভিডিওটি চাই ভাল পালা তেনেহলে ভিডিওটি লাইক কৰিবা তোমালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি দিবা যাতে তেওঁলোকেও এই ফৰ্মুলা কিটাৰ বিষয়ে ভালদৰে জানিব পাৰে আৰু ইয়াৰ পাছৰ ভিডিওসমূহ চাই থাকিবলৈ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি থবা লগতে বেল আইকনটো প্ৰেছ কৰি থবা আজিৰ ভিডিওটি তোমালোকৰ বাবে ইমানেই আছিল ধন্যবাদ